নমস্কাৰ বন্ধুবান্ধৱীসকল, স্বাগতম জনাইছোঁ। এটা ভাল খবৰ, আজিৰ পৰা 332টা LDA পদৰ বাবে আবেদন আৰম্ভ হৈছে। যদিহে আপোনালোকে LDA পদসমূহৰ বাবে আগ্ৰহী বা LDA পদৰ বাবে এপ্লাই কৰিব বিচাৰে, তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব। এই ভিডিঅ'ৰ মাধ্যমত আমি আপোনালোকক কোন বিভাগত এই পদসমূহ খালী হৈছে বা ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি আৰু লাষ্ট ডেট কেতিয়া সকলো বিষয়ে ইয়াত অৱগত কৰাম। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুবান্ধৱীসকল, মোৰ নাম হৈছে অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্নকাকতসমূহ আলোচনা কৰা হয়। যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ ন'টিফিকেশ্যনৰ বেল বটনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, এই যাতে এই ভিডিঅ'ৰ পৰা তেওঁলোকে উপকৃত হ'ব পাৰে। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এটা ভাল খবৰ, কাৰণ 232 LDA পদৰ বাবে আবেদন আজিৰ পৰা অৰ্থাৎ 1 অক্টোবৰৰ পৰা আৰম্ভ হৈছে। যদিহে আপোনালোকে এজন গ্ৰেজুৱেট কেণ্ডিডেট হয়, তেতিয়াহ'লে এই পদৰ বাবে আপোনালোকে এলিজিবল হ'ব। ব'লক চাই লওক কোনটো বিভাগত এই পদসমূহ খালী হৈছে আৰু কিদৰে এই বিভাগৰ পদসমূহৰ বাবে আপোনালোকে এপ্লাই কৰিব। বিজ্ঞাপনটোলৈ যোৱাৰ পূৰ্বে যদিহে আপোনালোকে আগন্তুক পৰীক্ষাসমূহৰ কাৰণে এখন গাইডবুক বিচাৰি আছে, তেতিয়াহ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত বহুকেইখন গাইডবুক দিয়া আছে, যিসমূহ প্ৰতিটো বিভাগৰ পদসমূহৰ বা প্ৰতিটো বিভাগৰ চাকৰিসমূহৰ কাৰণে উপযুক্ত হ'ব। আপোনালোকৰ কোনখন গাইডবুক আপোনালোকৰ কাৰণে উপযুক্ত আপোনালোকে চাই তাৰ পৰা যদিহে কিনিব বিচাৰে কিনিব পাৰিব। এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত প্ৰতিখন কিতাপৰে লিংক দিয়া আছে, প্ৰায় 5খন কিতাপ ইয়াত উপলব্ধ আছে, এই কিতাপখন আপোনালোকে কিনিব পাৰিব। ব'লক এতিয়া ভিডিঅ'টোৰ এডভাৰটাইজমেণ্টটো ডিছকাছ কৰোঁ। এই এডভাৰটাইজমেণ্টটো মুকলি হৈছে গুৱাহাটী হাইকোৰ্টৰ আৰু LDA পদৰ বাবে এই পদ ভেকেঞ্চিসমূহ মুকলি হৈছে। চ' এই এডভাৰটাইজমেণ্টটো 16 তাৰিখে পাব্লিছ হৈছিল, কিন্তু আজিৰ পৰা ইয়াৰ অনলাইন প্ৰক্ৰিয়াসমূহ আৰম্ভ হৈছে। আপোনালোকে দেখা পাইছে ছাবমিছন ফৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট 1 অক্টোবৰ 2021 ৰাতি দুপৰীয়া 12 বজাৰ পৰা ইয়াৰ অনলাইন প্ৰক্ৰিয়াসমূহ আৰম্ভ হৈছে আৰু লাষ্ট ডেট আছে 31 অক্টোবৰ 2021 গধূলি 5 বজালৈকে আৰু ইয়াত লাষ্ট ডেট অফ পে'মেণ্ট অফ ফি লিখা আছে। চ' ইয়াত পে'মেণ্ট আপোনালোকে কৰিব লাগিব 3/11/2021 আগত টিল বেংক ট্ৰেনজেকশ্যন আৱাৰ, অৰ্থাৎ যিটো মানে গধূলি 4 বজালৈৰ ভিতৰত আপোনালোকে ইয়াৰ এপ্লাইসমূহৰ পইচা পে'মেণ্ট কৰিব লাগিব, সেই কথা ইয়াত উল্লেখ কৰা হৈছে। চ' ইয়াত আমি ইতিমধ্যে পালোঁ যে 1 অক্টোবৰ 2021 অৰ্থাৎ আজিৰ পৰা ইয়াৰ অনলাইন প্ৰক্ৰিয়াসমূহ আৰম্ভ হৈছে। চ' আপোনালোকে ইয়াত দৰমহা কি দিয়া আছে আৰু কি পদৰ বাবে LDA এণ্ড কপিছ পোষ্টৰ পদৰ বাবে এই আবেদনসমূহ বিচৰা হৈছে আৰু এই আবেদনসমূহ অসমৰ বিভিন্ন ডিষ্ট্ৰিক্ট কোৰ্টসমূহৰ কাৰণে বিচৰা হৈছে, মানে ডিষ্ট্ৰিক্ট ৱাইজ যিবোৰ কোৰ্ট আছে কোৰ্টসমূহৰ কাৰণে এই ভেকেঞ্চিসমূহ বিচৰা হৈছে আৰু মানে প্ৰতিখন ডিষ্ট্ৰিক্ট কোৰ্টৰ কাৰণে ইয়াৰ ভেকেঞ্চিসমূহ হ'ব আৰু ইয়াৰ দৰমহা দিয়া হৈছে 14,000 টকাৰ পৰা 60,500 টকালৈ আৰু আপোনালোকৰ গ্ৰেড পে দিয়া হৈছে 6,200 টকা আৰু আদাৰ এলাউঞ্চমেণ্টসমূহ থাকিব। চ' বৌ চাই লওক কোনখন ডিষ্ট্ৰিক্টত কিমান পদ মুকলি হৈছে, কেটেগৰিজ বেলেগ বেলেগ আছে, মই কেটেগৰিসমূহ ডিছকাছ কৰি নিদিওঁ, যদিহে আপোনালোকক দৰকাৰ হয় ভিডিঅ'টো পষ্ট কৰি আপোনালোকে চাই ল'ব। প্ৰথম আছে বাক্সাত 1টা পদ আছে কেৱল, বৰপেটাত 11টা, বঙাইগাঁৱত 6টা, কাছাৰত 19টা, চিৰাঙত 4টা, দৰঙত 8টা, ধেমাজিত 1টা, ধুবুৰীত 11টা, ডিব্ৰুগড়ত 5টা, ডিমাহাছত 10টা, গোৱালপাৰাত 4টা, গোলাঘাটত 13টা, হাইলাকান্দিত 9টা, এই পদসমূহ আছে। আপোনালোকে ইয়াত ডিষ্ট্ৰিক্ট কেটেগৰিয়ে চাই ল'ব কোনটো পদত কিমান আছে কেটেগৰি। নেক্সট আছে যোৰহাট 4টা, কামৰূপ মেট্ৰ 30টা, কামৰূপ আৰু আমিনগাঁও মিলাই 13টা, কাৰ্বি আংলঙৰ 4টা, কৰিমগঞ্জত 5টা, কোকৰাঝাৰত 6টা, লখিমপুৰত 8টা, মৰিগাঁৱত 13টা, নগাঁৱত 12টা, নলবাৰীত 13টা, শিৱসাগৰত 7টা, শোণিতপুৰত 13টা, তিনিচুকীয়াত 6টা আৰু ওদালগুৰিত 2টা পদ আছে। টোটেল 2,237 পদৰ বাবে এই আবেদনসমূহ বিচৰা হৈছে আৰু ইয়াত জেনেৰেল কাষ্টৰ কাৰণে 151টা, OBCৰ কাৰণে 15টা, ST/SC হিলছৰ কাৰণে তেনেকৈ 21টা আৰু 8টা তেনেকৈ পদসমূহ আছে। লগত PWDৰ কাৰণে 42টা পদ, MOBCৰ কাৰণে OBCৰ কাৰণে 42টা পদ ৰিজাৰ্ভেশ্যন আছে। চ' 151টা পদ আছে আপোনালোকৰ আনৰিজাৰ্ভৰ কাৰণে। টোটেল পদ হ'ল 151টা আছে আনৰিজাৰ্ভৰ কাৰণে, তাৰপৰা OBCৰ কাৰণে 42টা পদ ৰিজাৰ্ভেশ্যন আছে। চ' এইখিনি কথা, তাৰ লগতে ইয়াৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, কিদৰে এপ্লাই কৰিব, সকলো কথা ভিডিঅ'ত চাওঁ। ব'লক প্ৰথম কথা হৈছে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব লাগিব। এলিজিবিলিটি ক্ৰাইটেৰিয়া হৈছে এ কেণ্ডিডেট মাষ্ট এ গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম ফ্ৰম UGC ৰিকগনাইজ ইউনিভাৰ্চিটি এজ অন দ্য লাষ্ট ডেট অফ ছাবমিছন এপ্লিকেশ্যন, অৰ্থাৎ এপ্লিকেশ্যনৰ ছাবমিট লাষ্ট ডেটৰ আগত আপোনালোকে এজন গ্ৰেজুৱেট হ'ব লাগিব এখন ৰিকগনাইজ UGC ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা, তেতিয়া আপুনি ইয়াত এপ্লাই কৰিব পাৰিব। হি অৰ শ্বি
must process a certificate of computer knowledge of minimum 3 months duration. Tini mahar ekon apunar computer certificate logot thakibo lagibo logote aru eta iyar eligibility criteria ase candidate jane local language akhomor local language orthat akhomia janibo lagibo boli ullekh kori thua ase aru akhomor employment exchange ejon register person hobo lagibo aru jodi apunake online etia apunar registration hoi thakane tetia hole apunake online registration koribo pare online registration or subidha diya ase online registration apunake koribo paribo jodi employment exchange etia apunar naam registration hoi thakane আৰু কাৰবাৰ যদি ৰিনিউ কৰিব লাগে ৰিনিউ কৰিব পাৰে আজিকালি অনলাইন প্ৰচেছৰ মাধ্যমত সো এজ কি কি ধৰি দিছে সবক ডাঙৰ কথা আমি এজটো চাই নহবল সো এজ ধৰি দিছে আনি যাবৰ কাৰণে 18 বছৰ মিনিমাম আৰু মেক্সিমাম দিয়া আছে 40 বছৰ ওবিসি কাৰণে 18 বছৰ আৰু 43 বছৰ মানে এটো আপোনাৰ উৰ্ধতম সীমা ধৰি দিছে 30 বছৰ বেছি যেটো নেক্সট এছচি আৰু এছটি সকলৰ কাৰণে 18 বছৰ 45 বছৰ আৰু যি হ'ব ফিজিকেল হেণ্ডিকেপ আছে তেওঁলোকৰ কাৰণে উৰ্ধতম সীমা আছে 50 বছৰ মিনিমাম টু 18 বছৰ আমি সকলোৱে জানো সিলেকশ্যন প্ৰচেছ কি দৰে হ'ব কম্পি এল ডি এ এণ্ড কপিছৰ কাৰণে সো এবাৰ পদখিনি এল বি এছ কম নাই দিয়া সো এল ডি এ এণ্ড কপিছ বুলি দিছে সো ষ্টেজ ওৱান ইয়াৰ তিনিটা ষ্টেজ দুটা ষ্টেজ পৰীক্ষা অনুষ্ঠিত হ'ব ষ্টেজ ওৱান আৰু ষ্টেজ টু সো ষ্টেজ ওৱানত কি দিয়া হৈছে ষ্টেজ ওৱানত আপোনালোকক মেনশ্যন কৰা হৈছে কমন ৰিটেন টেষ্ট অ' এম আৰ বেছ অবজেক্টিভ কুৱেশ্যন এণ্ড মাল্টিপল চইচ অফ 2 hour duration of 120 mark. 120 minute সময় দিব আৰু 120টা question থাকিব কথা উল্লেখ কৰা হৈছে প্ৰথম যি OMRS examination অৰ্থাৎ offline examination অনুষ্ঠিত হ'ব ইয়াৰ syllabus কোন ইয়াত mention কৰা হৈছে general english at 50 number general knowledge including computer knowledge 30 number আৰু general aptitude 20 number আৰু second option দিয়া হৈছে যে office অৰ্থাৎ আপোনালোকে আমি 50 30 20 অৰ্থাৎ এশ নম্বৰ পালোঁ আৰু যিহেতু 120 নম্বৰ হ'ব গৈছে সো ইয়াত পাৰ্ট টুত দিয়া আছে অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট of Assam, Assam is 20 marks, which will be qualified in nature. Qualifying marks shall be 40% of 20, i.e. 8 marks. Or that 20 number, apnalok 8 number pale hai yet qualify koribo. E porikha tu eta aro eta term. So ji homo candidate prathom stage clear korbo tenukok second stage loi oi matinia hoba nimantran kora hobo 1:3 anupat tenukok second mane second ji bhaibha honest hobo yet bhaibha 15 number bhaibha honest hobo he bhaibha le nimantran jonua hobo ar bhaibha ar merit list kon written test ar bhaibhar por base kori final selection list kon select kora hobo so di apnake korio apply korbo bisoye tetia hole 1 অক্টোবৰ অৰ্থাৎ আজিৰ পৰা 31 অক্টোবৰ লৈকে এপ্লাই হ'ম কৰিব পাৰিব কোনটো ৱেবছাইটৰ পৰা www.gaconline.gov.in এই ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এই যিটো এডভাৰটাইজমেণ্টটো আপোনালোকে এই ৱেবছাইটতে পাই যাব যদিহে আপোনাৰ কিবা অসুবিধা লাগে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰিব আমি পৰৱৰ্তী ভিডিঅ'ত কিদৰে এপ্লাই কৰিব পৰা যায় তাৰ সবিশেষ আপোনালোকক কৰি দেখাম ধন্যবাদ জয় অসম